Hello students, this is Pranjal sir, Director of Daswani. আজিৰ ডেটত আমি 2023 30 জানুৱাৰী Shift-1 মৰ্ণিং যিটো শিফ্ট হৈছিলে তাৰ যিখন ফিজিক্সৰ পেপাৰ আছিলে সেই পেপাৰখন আমি সলভ কৰিব গৈ আছোঁ। তো প্ৰথমতে ফাৰ্ষ্ট কুৱেশ্যনটো আমি চাওঁ আহা। তাত তোমাৰ কি দিছে, দ্য মেগনেটিক মোমেণ্ট এছ'চিয়েটেড উইথ টু ক্ল'জলি ওন্ড চাৰ্কুলাৰ কইল A and B of radius RA 10 centimeter and RB equal to 20 centimeter respectively are equal if where NA, NI, I and NB, IB are number of turn and the current of A and B respectively. So magnetic moment বুলি ক'লে আমি কি জানো, I into A formula জানো, total N total magnetic moment. তো A coilৰ কাৰণে magnetic moment I pi r square into NA. তো তাত আমি ইকুৱেশ্যন 1 বুলি পালোঁ। দেন নাম্বাৰ 2 যদি আমি চাবলৈ যাওঁ MB ইকুৱেল টু IB মানে I into A হয় না, তো IB into AB হ'ব। তাৰ পৰা আমি pi r square মানে RB পঢ়ালোঁ। তো যিহেতু বাই ইকুৱেশ্যন দুইটা ইকুৱেল বুলি কৈছে, ইকুৱেল বুলি কোৱাৰ লগে লগে আমি তাৰ পৰা ভেলু পুট কৰিলে 4 টাইমছ আমি পাই গ'লোগৈ। ঠিক আছে, এইটো আমি ফাৰ্ষ্ট কুৱেশ্যন পালোঁ। তাৰপিছত নেক্সট আমি গৈ আছোঁ, দ্য ফিগাৰ ৰিপ্ৰেজেণ্টছ দ্য মোমেণ্টাম টাইম কাৰ্ভ ফৰ এ পাৰ্টিকল মুভিং এলং এন এক্সিছ আণ্ডাৰ দ্য ইনফ্লুৱেঞ্চ অফ দ্য ফ্ল'ৰ। আইডেণ্টিফাই দ্য ৰিজিয়নছ অন দ্য গ্ৰাফ হুৱেৰ দ্য মেগনিটিউড অফ দ্য ফ'ৰ্চ ইজ মেক্সিমাম এণ্ড মিনিমাম ৰেচপেক্টিভলি। তেতিয়া কথাটো কি হৈ আছে যে তুমি যদি চোৱা, ইফ তো তোমাৰ ইয়াত এতিয়া চাব গ'লে টাইম T1 T2 T3 T3 মাইনাছ T2 যিমান হ'ব এইটো মানে গেপটো লেছ দেন কি হৈ যাব T1, আমাক কুৱেশ্যনত দি দিছে। তেনে ক্ষেত্ৰত তোমাক এতিয়া সুধিছে মোমেণ্টাম টাইম কাৰ্ভটো দিছে এলং মোমেণ্টাম আণ্ডাৰ দ্য ইনফ্লুৱেঞ্চ আইডেণ্টিফাই ৰিজিয়নছ ৱেৰ গ্ৰাফ ৱেৰ মেগনিটিউড অফ ফ'ৰ্চ ইজ মেক্সিমাম এণ্ড মিনিমাম। মেগনিটিউড অফ ফ'ৰ্চ ইজ মেক্সিমাম। ঠিক আছে, এতিয়া মোমেণ্টাম ইকুৱেলটো কি হৈ আছিলে, মোমেণ্টামৰ যদি তুমি কনচেপ্টটো চাবলৈ যোৱা, তোমাৰ এতিয়া আমি শ্লোপ অফ গ্ৰাফ যদি চাওঁ F ইকুৱেল টু DP বাই DT ইকুৱেল টু শ্লোপ হ'ব। তো এতিয়া যোনটোতে শ্লোপটো মেক্সিমাম হ'ব তাতে তোমাৰ ফ'ৰ্চটো কি হ'ব লাগিব, মেক্সিমাম, আৰু যোনটোতে শ্লোপটো কম হ'ব তাতে ফ'ৰ্চটো কি হ'ব, মিনিমাম হ'ব। ইয়াত যদি তুমি চাবলৈ যোৱা ABC, তো চি জেগাত তোমাৰ শ্লোপটো কি হৈছে, মেক্সিমাম হৈ আছে শ্লোপটো, আৰু বি জেগাত তোমাৰ মিনিমাম হৈ আছে। ঠিক আছে, গতিকে ফ'ৰ্চ মেক্সিমাম য'ত হ'ব, শ্লোপ মেক্সিমাম য'ত হ'ব তাতে ফ'ৰ্চ মেক্সিমাম, আৰু শ্লোপ য'ত মেক্সিমাম নহ'ব তাতে কি হ'ব, মিনিমাম। ঠিক আছে, নেক্সট আমি গৈ আছোঁ two isolated metallic solid spheres of radii r and twice r are charged such that both have same charge density rho. The spheres are then connected by a thin conducting wire. If the new charge density of the bigger sphere is sigma dash, the ratio sigma dash by sigma is. তেতিয়া কথাটো কি হৈ আছে যে তুমি যদি চোৱা প্ৰথম যিটো স্ফিয়াৰ তাৰ কাৰণে টোটেল চাৰ্জ যদি কনচিডাৰ কৰা Q1 ইকুৱেল টু চিগমা ইনটু A, আৰু ইফালে যদি চাবলৈ যোৱা Q2 ইকুৱেল টু চিগমা ইনটু 4 পাই r হোল স্কোৱাৰ, দেন আমি এইটো এটা এক্সপ্ৰেশ্যন পালোঁ। তো এতিয়া Q1 ডেছ আৰু Q2 ডেছ দুইটা যদি আমাক কানেক্ট হোৱাৰ লগে লগে চাৰ্জটো কমন হৈ যাব। ঠিক আছে, তো কমন হৈ যোৱাৰ লগে লগে আমি যদি কেপাচিটৰ ইকুৱেল টু চাওঁ, স্পেৰিকেল কেপাচিটৰ কিমান হয়, 4 পাই এপচাইলন নট R হয়। ঠিক আছে, দুইটাৰে যদি পটেনচিয়েল কমন হয় তেনেহ'লে Q1 বাই C1 Q2 বাই C2, তাৰ পৰা আমি এইটো এক্সপ্ৰেশ্যন পালোঁ। তো দেন আমি চাৰ্জটো যদি চাওঁ, প্ৰথমতে Q1 প্লাছ Q2 ফাইনেলি গৈ Q1 ডেছ প্লাছ Q2 ডেছ হ'বগৈ। সেইমতে যদি আমি কৰোঁ Q2 ডেছ ইকুৱেল টু আমি এইটো ইকুৱেশ্যন 2 আমি পামগৈ। ঠিক আছে, ইকুৱেশ্যন 2 পাম। তাৰ পৰা আমি ইকুৱেশ্যন 2 এক্সপ্ৰেশ্যনটো উলিয়াই লোৱাৰ পিছত আমি দুইটাৰ যদি ছাৰ্ফেচ চাৰ্জ ডেনচিটি চাওঁ, ছাৰ্ফেচ চাৰ্জ ডেনচিটি আমি চালে ছাৰ্ফেচ চাৰ্জ ডেনচিটি চিগমা ডেছ বাই চিগমা ইকুৱেল টু 40/3 ইনটু 1/16 আমি আৰু এটা আমি এক্সপ্ৰেশ্যন পাই আছোঁ। ঠিক আছে, তো তাৰ পৰা আমি কিমান পামগৈ, 5/6 আমি ইয়াৰ এক্সপ্ৰেশ্যন পাই আছোঁ।
তাৰপিছত গৈ আছোঁ নেক্সট ইকুৱেশ্যনত। নেক্সট আমি গৈ আছোঁ a person has been using spectralness of power minus 1.0 diopter for distinct vision and a separate reading glass of power 2.0 diopter. What is the least distance of distinct vision for this person? তেনে ক্ষেত্ৰত তুমি পাৱাৰ অফ কনভেক্স লেন্স যদি তুমি চোৱা, পাৱাৰ অফ কনভেক্স লেন্স চাব গ'লে তুমি ইয়াত চোৱা, তুমি 2 ডায়োপ্টাৰ দিছে, এইফালে পাৱাৰ অফ কনকেভ লেন্স কিমান দিছে, -1.0 ডায়োপ্টাৰ দিছে। ঠিক আছে, তেনে ক্ষেত্ৰত ইমেজ ইয়াত আছে আৰু অবজেক্ট ইয়াত আছে। ঠিক আছে, আৰু ইমেজ আৰু অবজেক্টৰ মাজত লিষ্ট ডিষ্টেঞ্চ থাকিব লাগে, ধৰি লৈছোঁ আমি এক্স বুলি, আৰু অবজেক্ট আৰু আইপিছৰ মাজত মিনিমাম ডিষ্টেঞ্চ 25 থাকিবই লাগিব, তো নহ'ব না। তো তেনে ক্ষেত্ৰত যদি আমি চাওঁ, তো আমি ফকেল লেংথ ইকুৱেল টু 50 চেণ্টিমিটাৰ পাইছোঁ। 1/f = 1v - 1/u, সেইখিনি ভেলু কমপ্লিট কৰিলোঁ আমি। এক্স ইকুৱেল কিমান পামগৈ, 50 চেণ্টিমিটাৰ আমি পাই আছোঁ। ঠিক আছে, এক্স ইকুৱেল আমি কিমান পাই আছোঁ, 50 চেণ্টিমিটাৰ হৈছে। তাৰপিছত গৈ আছোঁ, তাৰপিছৰ কুৱেশ্যনটো চোৱা, এ স্মল অবজেক্ট এট ৰেষ্ট এবজৰ্ব এ লাইট pulses of power 20 milliwatt and duration 300 nanosecond. Assuming speed of light as 310 meter per second, the momentum of the object becomes equal to then power equal to কিমান আছে, 20 milliwatt আছে। ঠিক আছে, তাহলে টাইম equal to 300 nanosecond আছে। the energy absorbed equal to 300 into 10 to the power -9 into 2 to the power -3। ঠিক আছে, দেন 6 into 10 to the power, সেইখিনি কেলকুলেশ্যন কৰিম আৰু হা, কেলকুলেশ্যন দিয়া আছে তোমাক। তাৰপিছত প্ৰেছাৰ দি থৈছে, প্ৰেছাৰ মানে কি হৈ আছে, ইণ্টেনচিটি বাই চি। ঠিক আছে, ইণ্টেনচিটি বাই চি, দ্য পাৱাৰ বাই এৰিয়া ইনটু চি। ঠিক আছে, দেন প্ৰেছাৰ ইনটু এৰিয়া ইকুৱেল টু কি হৈ আছে, পাৱাৰ বাই চি হৈছে, পাৱাৰ বাই চি হৈ আছে। দেন যদি আমি চাওঁ পাৱাৰ বাই চি, এটা ফ'ৰ্চ ইকুৱেল টু পাৱাৰ বাই চি হৈ আছে। তেনেহ'লে ফ'ৰ্চ ইকুৱেল টু যদি পাৱাৰ বাই চি হয়, ইয়াৰ পৰা তুমি চোৱা কেলকুলেশ্যন কৰিলে এফ ইকুৱেল টু এফ ডট ডেল টি ইজ ইকুৱেল টু তোমাৰ এফ ডট ডেল টি ডেল পি হৈ আছে। দেন ডেল পি ইনটু ইয়াৰ পৰা চোৱা পি টু ডেল পি মানে পি এফ মাইনাছ পি আই, ইয়াৰ পৰা পি এফ ইকুৱেল আমি কিমান পালোগৈ, আমি তোমাৰ 20 × 10 to the power -17 ইকুৱেল টু পি এফ হৈ আছে। ঠিক আছে, মেথছ ইকুৱেল টু মেথছ কলম 1 কলম 2 মেথছ কৰিব দিছে। কলম 1 কলম 2 মেথছ কৰিব গ'লে তোমাক এতিয়া এইটো ডিছপ্লেচমেণ্ট টাইম গ্ৰাফ দিছে, ইফালে ভেলচিটি টাইম গ্ৰাফ দিছে। তো এতিয়া কথাটো কি হৈ আছে, তো ইয়াত তুমি এক্স টি ইফালে ভি টি হৈ আছে, তো তেনে ক্ষেত্ৰত চাবলৈ যোৱা, এক্স টি ভি টি ইফালে ভি টি হৈ আছে। তো নেক্সট ইয়াৰ পৰা গোটেই গ্ৰাফকেইটা আমি চেক কৰি পেলাই কোনটো গ্ৰাফৰ লগত কোনটো হ'ব আমি চালে ওলাই যাব। তো এতিয়া তুমি এনেই চোৱা, আৰু মই কৈছোঁ এতিয়া এক্স প্ৰপ'ৰ্চনেল টু টি স্কোৱাৰ যদি হয়, ডি এক্স বাই টুৱাইচ টি, ভি প্ৰপ'ৰ্চনেল টু টি হৈ আছে। গতিকে এক্সিলাৰেশ্যন টাইমৰ গ্ৰাফৰ লগত ভেলচিটি টাইম গ্ৰাফ যিটো হ'ব, তো ডাইৰেক্টলি প্ৰপ'ৰ্চনেল গ্ৰাফটোৱে হ'ব লাগিব। ঠিক আছে, চিমিলাৰলি এক্স ইকুৱেল এক্স ইনটু মাইনাছ আলফা টি ফৰ্মুলা আছে। ইয়াৰ পৰা যদি ভেলচিটি উলিয়াবলৈ যাওঁ, ইয়াৰ পৰা ভেলচিটি উলিয়ালে আমি ভি ইকুৱেল টু মাইনাছ আলফা এক্স নট টি, ইয়াৰ পৰা আমি সেইটো পাম। চিমিলাৰলি এক্স প্ৰপ'ৰ্চনেল টু টি ইকুৱেল টু ভি কনষ্টেণ্ট আছে। তো যদি মাইনাছ টি হয়, তেনেহ'লে ভি ইকুৱেল টু মাইনাছ কনষ্টেণ্ট হৈ আছে। তো ডি নম্বৰত তোমাৰ এক্স প্ৰপ'ৰ্চনেল টু টি আছে ইকুৱেল টু ভি কনষ্টেণ্ট হৈ আছে। ঠিক আছে, দেন এইটো আমি এক্সপ্ৰেশ্যন পালোঁ হৈছে। তাৰপিছত নেক্সট গৈ আছোঁ, দ্য প্ৰেছাৰ পি, টেম্পাৰেচাৰ টি ৰিলেশ্যনশ্বিপ অফ এন আইডিয়েল গেছ obeys the equation Pt square equal to constant. The volume expansion coefficient of the gas will be so এতিয়া চোৱা, তুমি এতিয়া পি টি টু দি পাৱাৰ -2 পি টি স্কোৱাৰ ইকুৱেল টু কনষ্টেণ্ট and dv equal to v gamma dt, gamma equal to 1/v
ডিভি বাই ডিটি ঠিক আছে এইটো বুজি আছো এইকণলৈকে তাৰপিছত আমি পি ভি ইকুৱেল টু এন আৰ টি পি টি স্কোৱাৰ ইকুৱেল টু কনষ্টেণ্ট দেন এন আৰ টি বাই ভি টি স্কোৱাৰ ইকুৱেল টু কনষ্টেণ্ট দেন ভি প্ৰপৰ্চনেল টু টি কিউব ইজ ইকুৱেল টু ভি ইকুৱেল টু কে টি টু দি পাৱাৰ 3 আছে টি টু দি পাৱাৰ 3 equation 2 and now put in 1 gamma equal to 1 by kt t cube equal to 3 kt square equal to 3 by t equal to gamma equal to 3 by t ঠিক আছে তাৰপিছত চোৱা heat is given to an ideal gas in an isothermal process ঠিক আছে ইয়াৰ পৰা এতিয়া কোনটো হ'ব সুধিছে আৰু কোনটো হ'ব সুধিবলৈ যাওঁতে internal energy of a gas will be decreases internal energy of an gas will increases এইটো এই হ'লে বি নহ'ব বি হ'লে এই হ'ব এইটো দুটাই নহয় এইকাৰণে তাৰপিছত কি internal energy of the gas will not change সেইটোৱে কথা আৰু 3 নম্বৰটো the gas will do negative work তো তোমাৰ এইটো চি আৰু ডি অপশ্যন দুটাহে তোমাৰ কাৰেক্ট হৈ আছে চি আৰু ডি অপশ্যন দুটাহে তোমাৰ কাৰেক্ট হৈ আছে তো সেইটোহে তোমাৰ শুদ্ধ তোমাৰ ঠিক আছে তাৰপিছত গৈ আছো নেক্সট তোমাৰ isothermal if the gravitational field in the space is given as minus k by r square taking the reference point to be at r equal to 2 centimeter with gravitational potential v equal to 10 joule per kg find the gravitational potential at r equal to 3 centimeter in SI unit ঠিক আছে দেন যদি চাবলৈ যাওঁ দেন চাবলৈ গ'লে তোমাৰ ডেল ভি ইকুৱেল টু আমি এইটো পাই থৈছোঁ ইকুৱেশ্যন তোমাক ডেল 2 to 3 চেণ্টিমিটাৰ দি দিছে ন গতিকে ইণ্টিগ্ৰেশ্যন ই ডট ডি আৰ তো ই ডট ডি আৰ বুলি কওঁতে ভি জেগাত এবাৰ 3 বহালোঁ এবাৰ ভি জেগাত 2 বহালোঁ ঠিক আছে তো 2 to 3 মাইনাছ কে বাই আৰ স্কোৱাৰ ডট ডি আৰ হ'ল তো এইখিনি কেলকুলেশ্যন আমি কৰি গ'লেই হ'ল আৰু তুমি কেলকুলেশ্যনখিনি কৰি গ'লেই হ'ল কেলকুলেশ্যনখিনি কৰি পেলাই ভি ইকুৱেল টু 1 আমি পামগৈ ঠিক আছে ভি ইকুৱেল টু আমি 1 পামগৈ হৈছে তাৰপিছত আমি গৈ আছোঁ in a series LR circuit with XL equal to R power factor is P1 if a capacitor of capacitance C with XC equal to XL is added to the circuit the power factor becomes P2 the ratio of P1 to P2 will be তো এতিয়া XL তো ইয়াত যদি আমি চাবলৈ যাওঁ XL ফালে V আছে তো পাৱাৰ ফেক্টৰ ইকুৱেল টু cos of phi ইকুৱেল টু R by Z ঠিক আছে R by Z তো cos of phi ইকুৱেল টু R by Z তো P1 ইকুৱেল টু R by root of R XL square plus R square R by root of R square plus R square then 1 by root of R2 তো সেইটো আমাৰ প্ৰথম ফিগাৰটোৰ মতে এটা ইকুৱেশ্যন আহি গ'ল P আৰু ছেকেণ্ড যিটো ফিগাৰ আছে ছেকেণ্ড ফিগাৰটো তিনিটা আছে না এই তিনিটা চাবলৈ গ'লে XL XC R আছে তো ইয়াৰ পৰা পাৱাৰ উলিয়াব গ'লোঁ R by Z পাৱাৰ ফেক্টৰ তো ইহঁত দুইটাৰ যদি ৰেচিঅ' ল'ম 1 by root of R2 আমি আৰামত পাই যাম ঠিক আছে ডাউট নাই তাৰপিছৰ কুৱেশ্যনটোত গৈ আছোঁ কি দিছে তোমাক চোৱা as per given figure a small ball P slide down the quadrant of a circle and hits the other ball Q of equal mass which is initially at rest neglecting the effect of friction and assume the collision to be elastic the velocity of ball Q after collision will be যদি চাবলৈ যাওঁ দেন তোমাৰ এতিয়া চোৱা তুমি ইয়াত তুমি চাবলৈ গ'লে ইফালে 20 চেণ্টিমিটাৰ ইফালে তোমাৰ ভি আছে চাবলৈ গ'লে 20 চেণ্টিমিটাৰ ইফালে তোমাৰ কিউ আছে দেন ইফালে যদি তুমি এনাৰ্জি কনজাৰ্ভেশ্যন অফ চাওঁ mgs ইকুৱেল টু হাফ mv স্কোৱাৰ হৈ আছে ন দেন ভি ইকুৱেল টু ৰুট অভাৰ টুৱাইছ gs তাৰ পৰা ভি ইকুৱেল টু কিমান পাই আছোঁ 2 মিটাৰ পাৰ ছেকেণ্ড আমি
পাই আছোঁ ঠিক আছে 2 মিটাৰ পাৰ ছেকেণ্ড আমি পাই আছোঁ হৈছে তাৰপিছত গৈ আছোঁ এই বল অফ মাছ m 200 গ্ৰাম ৰেষ্ট অন এ ভাৰ্টিকেল পোষ্ট অফ হাইট 20 মিটাৰ A bullet of mass 10 gram traveling in the horizontal direction hits the center of the ball. After collision, both travels independently. The ball hits the ground at a distance 30 meter and bullet at a distance of 120 meter from the foot of the post. The value of initial velocity of the bullet will be চাবলৈ যোৱা তো ইয়াত যদি তুমি চোৱা ইয়াত বিফোৰ তোমাৰ বলটো ইয়াৰ পৰা গ্ৰাউণ্ড হৈছে আৰু দেন বুলেটটো ইয়াৰ পৰা তোমাৰ প্ৰজেক্ট হৈছে বলটো ইয়াৰ পৰা গৈ 30 মিটাৰ আৰু ইয়াৰ পৰা ভিটো ভেলচিটিৰ প্ৰজেক্ট হ'লে 120 মিটাৰ পাবগৈ বাট দুইটাৰে গৈ পেলাই ছেম টাইমত পাইছে গতিকে ছেম টাইমত পালে টাইম ইকুৱেল টু টুৱাইচ √2 g ঠিক আছে বাট বুলেটটোৰ ৰেঞ্জ 120 মিটাৰ দিছে তাৰ পৰা ভেলচিটি ওলাব বাট বলটোৰ ৰেঞ্জ 30 মিটাৰ দিছে ঠিক আছে বলটোৰ ৰেঞ্জ 30 মিটাৰ দিলে তাৰ পৰা ভেলচিটি ওলাব 50 মিটাৰ পাৰ ছেকেণ্ড ঠিক আছে তো মোমেণ্টাম কনজাৰ্ভেশ্যন ল মতে যদি আমি চাবলৈ যাওঁ ইনিচিয়েল বলটোৰ মোমেণ্টাম প্লাছ বুলেট বল প্লাছ মুভমেণ্ট বলটোৰ মোমেণ্টাম 0 আছিলে প্লাছ বুলেটটো আমি লৈছোঁ বলটোৰ মোমেণ্টাম আছে বুলেটটোৰ মোমেণ্টাম আছে দুইটাই কৰি পেলাই আমি লাষ্টত বুলেটটোৰ ইনিচিয়েল মোমেণ্টাম কিমান আছিলে আমাৰ ধুনীয়াকৈ ওলাই যাবগৈ ঠিক আছে ডাউটটো লগা নাই তাৰপিছত গৈ আছোঁ 30 নম্বৰ কুৱেশ্যনটো আছে দ্য আউটপুট ৱেভ ফৰ্ম of the given logical circuit for the following input A and B as shown in the below is তোমাৰ এই দুটা গ্ৰাফ আছে A B ইফালে পাইছোঁ Y ঠিক আছে A B Y বুলি কওঁতে এটা প্ৰব্লেমটো হৈছে কি ইয়াত তোমাৰ A B ইয়াত T1 T2 T3 T6 ইফালে ইনপুট আছে ঠিক আছে তো ইয়াত এটা তুমি চালেই হ'ল আৰু ইফালে ইনপুটত T1 পৰা T2 লৈ যদি তুমি চোৱা T1 পৰা T2 লৈ ইয়াত তুমি দেখিছা 1 আছে ইয়াত 0 আছে এইমতে ইনপুটটো তুমি ইয়াত বহালা ইয়াত 0 ইয়াত 1 বহালা ইয়াত 0 ইয়াত 1 বহালে ইয়াত 1 হ'ব ইয়াত 0 হ'ব 0 1 পৰা গৈ পেলাই আকৌ কি হ'বগৈ 0 হ'বলৈকে 1 হৈ যাবগৈ তো তেনেহ'লে প্ৰথমটোৰ পৰা তুমি 1 পাবা তো 1 বুলি কওঁতে ওপৰত থাকিব না 1 বুলি কওঁতে ওপৰত থকা গ্ৰাফ কোনটো আছে এইটো আছে ওপৰত এইখিনি আছে ওপৰত ইয়াত আছে এই দুটা আছে গতিকে প্ৰথম T1 পৰা T1 পৰা T2 লৈ ওপৰত এইটো আছে এইটো আছে এইটো ন T1 পৰা T2 লৈ 1 1 হৈ আছে তাৰপিছত আকৌ T2 পৰা T3 লৈ কিমান হ'ব তেনেকৈ কৰি কৰি গ'লে তুমি এজ এ হোল গ্ৰাফটো কোনটো একজেক্ট গ্ৰাফ হ'বগৈ তুমি সেইটো তুমি পাই যাবাগৈ ঠিক আছে এইটো গ্ৰাফ ওলাব তাৰপিছত তুমি চোৱা তাৰপিছৰ কুৱেশ্যনটো চোৱা কি দিছে 14 নম্বৰ কুৱেশ্যন তোমাক and the charge flowing in a conductor changes with time as qt equal to alpha t minus beta t square plus gamma t cube where alpha beta and gamma are the constant the minimum value of current is this চাবলৈ যোৱা তোমাৰ q equal to alpha t minus beta t square plus gamma t cube আমাৰ আছে হাতত gamma t square আমাৰ হাতত আছে ইয়াৰ পৰা আমাৰ i ওলাই যাব তো i বুলি চাবলৈ di by dt ঠিক আছে di by dt যদি আমি চাওঁ তো তাৰ পৰা 0 পাই আছোঁ পৰা 0 minus twice beta plus 6 gamma t হৈ আছে তো তাৰ পৰা আমি চাব গ'লে t equal to 6 twice beta minus by 6 gamma equal to beta by আমি twice gamma আমি আনসাৰ কুৱেশ্যনছ আমি পাই যাম এইখিনি ঠিক আছে পাই যাম আমি দেন তাৰ পৰা মিনিমাম যদি আমি উলিয়াব লাগে মিনিমাম উলিয়াব গ'লে আমাৰ তাৰ পৰা মিনিমাম ওলাই যাবগৈ আলফা মাইনাছ টুৱাইচ বিটা দেন বিটা বাই 3 গামা প্লাছ 3 গামা হৈ যাব দেন এইখিনি কেলকুলেশ্যন কৰিলে আমি মিনিমাম ইয়াৰ পৰা এক্সপ্ৰেশ্যনটো আমি মিনিমাম ওলাই যাব তো সেইটো আমি মিনিমাম পাই যাম হৈ আছে দেন তাৰপিছৰ কুৱেশ্যনটোত গৈ আছোঁ আমি চুজ দ্য কাৰেক্ট ৰিলেশ্যনশ্বিপ বিটুইন Poisson ratio, bulk modulus and modulus of rigidity of a given solid object ঠিক আছে তো ইয়াত আমি এতিয়া এই তিনিটা এক্সপ্ৰেশ্যনৰ কোনটো হ'ব আমি চাব গৈছোঁ দেন চাব গওঁতে আমি y equal to twice eta 1 plus gamma আমি ৰিলেশ্যনে পাই থৈছোঁ আৰু আমি y equal to 3k 1 minus twice gamma আমি এক্সপ্ৰেশ্যন পাই থৈছোঁ দুইটা এক্সপ্ৰেশ্যন আমাক ইয়ং মডুলাছ ইকুৱেল বুলিয়ে কৈছে ইকুৱেল বুলি কোৱাৰ লগে লগে গামা equal to 3k minus twice n by twice eta plus 6k ঠিক আছে তাৰপিছত
span of an object in Bohr 7 orbit for hydrogen atom is 3.6 10 to the power 6 meter per second. The corresponding speed of the electron in third orbit in meter per second is this V proportional to Z by N. V3 by V7 equal to 7 by 3. The V3 equal to আমি expression ইয়াৰ পৰা পাই যামগে 8.4 to 10 to the power 6 meter per second. 8.4 to 10 to the power 6 meter per second. তো আমি expression আমি ইয়াৰ পৰা পাম। তাৰপিছত গৈ আছো a massless square loop of wire of resistance 10 ohm supporting a mass of 1 gram hang vertically with one of its side in a uniform magnetic field of 10 to the power 3 gram. No, sorry. 10 to the power 3 gauss directed outward in the shaded region. A DC voltage V is applied to the loop. For what value of V, the magnetic force will exactly balance the weight of the supporting mass of 1 gram. ঠিক আছে যদি তুমি এটা চাবলৈ যোৱা if sides of the loop 10 cm তোমাক দি দিছে 10 cm দি দিছে আৰু ইফালে g equal to 10 meter per second square দি দিয়া আছে ঠিক আছে এইটো তেনে ক্ষেত্ৰত তুমি যদি চোৱা তো ইয়াত চাব গ'লে for balancing যদি আমি চাওঁ 1 L equal to 10 cm কৈ দিছে ঠিক আছে B equal to 3 gauss equal to 0.1 Tesla দি দিছে mass 1 gram আছে তো weight কিমান হ'ব FM equal to mg তো FM যদি চাব গ'লে ILB আছে equal to mg তো I মানে V by R L আছে B আছে ভ্যালু পুট কৰিলো দেন V by R ভিৰে আমি ক্যালকুলেশন কৰিলো ক্যালকুলেশন কৰাৰ পিছত আমি গৈ পেলাই V গ'লে কিমান পামগে 10 ভোল্ট আমি পাই আছো ঠিক আছে 10 ভোল্ট আমি পাই আছো ডাউট নাই সাগে তাৰ পিছত ইলেক্ট্ৰিক ফিল্ড in a certain region is given by E equal to A by X square I cap plus B by Y square J cap. The SI unit of A and B are, yes, SI unit of A and B are, sabo gole, tomorrow meter sound E equal to A by X square I cap plus B by Y cap, or to Y to the power 3 J cap. Yes, sir. The next unit of A equal to Newton per coulomb plus meter square equal to Newton meter square per coulomb, and unit of B Newton per coulomb meter cube. So N meter cube per coulomb. হৈছে তো এইখিনি আমাৰ ওলাই যাব তাৰ পিছৰ কোৱেশ্চনটোত গৈ আছো the height of liquid coulomb raised in a capillary tube of certain radius when dipped in liquid A vertically is 5 cm. If the tube is dipped in a similar manner in another liquid B of surface tension and density double the values of liquid A, the height of liquid column raised in liquid B would be M equal to height equal to twice the cos theta by R rho G. So height proportional T by rho. So H2 by H1 equal to T2 by T1 into H1 by H2. So যদি আমি চাওঁ তো এইখিনি ভ্যালু পুট কৰিলে H2 equal to কিমান পামগে 5 cm আমি পামগে ঠিক আছে ডাউট নাথাকিব চাগে এইকনলৈকে তাৰপিছত 20 নম্বৰ কোৱেশ্চনটো আমি চাইছো এই সাইনোসয়েডাল কেৰিয়াৰ ভোল্টেজ দিছে এম্প্লিটিউড দি দিছে এম্প্লিটিউড মডুলেটেড আছে ঠিক আছে তো কমিউনিকেশন সিস্টেমৰ কোৱেশ্চনস the resultant amplitude modulated wave has maximum and minimum amplitude of 120 volt and 80 volt respectively. The amplitude of each side band is so V maximum equal to Vm plus Vc তো তাত যদি তুমি চাবলৈ যোৱা V max equal to 120 equal to Vc plus Vm. Then V minimum equal to Vc minus Vm. সেই মতে যদি চাওঁগে দুইটা ইকুৱেশ্যন প্লাস কৰিলে আমি কিমান পামগে mu equal to Vm by Vc তোমাৰ ওলাই যাব ঠিক আছে the amplitude of side bone mu a by 2 তো তাৰ পৰা আমি এটো 10 ভোল্ট আমি পাই আছো হৈছে তাৰ পিছত নেক্সট গৈ আছো সেকশন বি ৰ পৰা আমি কৈছো হা the general displacement of a simple harmonic oscillator x equal to a sin omega t. Let t be its time period. The slope of its potential energy ut curve will be maximum when t equal to t by beta. The value of beta is x equal to a sin omega t. Potential energy equal to half kx square and u equal to k a square sin square omega t. ঠিক আছে omega t then আমি যদি চাওঁ
then du by dt equal to k square by 2, then 2 sine omega t cos omega t omega, then slope equal to du by dt equal to omega k square by 2 sine 2 omega t. আছে, then slope will be maximum কেতিয়া হ'ব চোৱা, তো twice omega t equal to যদি তুমি চাবলৈ যোৱা twice omega t equal to pi by 2 twice omega t by beta equal to pi by 2 twice pi by t into t by beta equal to pi by 2, তাৰপৰা আমি কিমান পামগে beta equal to 8 পাম। ঠিক আছে, ডাউটটো নাই কোনলৈকে। তাৰপিছত 18 ইউনিফৰ্ম ৰড অফ লেংথ 2 মিটাৰ দিছে, cross-sectional area দিছে A and density D is rotated about an axis passing through the center and perpendicular to its length with angular velocity omega. A value of omega in terms of its rotational kinetic energy E, then sigma E by AD, then value of alpha is, really sound, then value of alpha is যদি আমি চাওঁ, then density equal to D, area equal to A, mass equal to DAL. ঠিক আছে, then mass equal to DA twice into AD, then about k equal to half I omega square, then E equal to যদি চাওঁ E equal to আমি সেইমতে ভেলু পুট কৰিলোঁ হৈছে। তাৰপিছত এনাৰ্জিৰ কাৰণে ছেকেণ্ড যিটো কণ্ডিশ্যন দি থৈছে, তো এনাৰ্জিৰ কাৰণে omega twice ভেলু পুট কৰাৰ লগে লগে দুইটা যদি ৰেচিঅ' উলিয়াওঁ, আলফা ইকুৱেল টু কিমান আহিবগৈ, আলফা ইকুৱেল টু 3 আহিবগৈ আহিব। তাৰপিছত তোমাৰ আহিছে নেক্সট কুৱেশ্যন চোৱা, নেক্সট কুৱেশ্যনটো চোৱা, a horse rider covers half the distance with 5 meters per second speed. The remaining part of the distance was traveled with speed 10 meters per second for half the time, with speed 15 meters per second for other half of the time. The mean speed of the rider averaged over the whole time of motion is x by 7 meters per second. The value of x equal to চাবলৈ গ'লে, then তোমাৰ ইয়াত the 5b c d, ইয়াৰ পৰা আহিলে t, ইয়াৰ পৰা আহিলে t, 10 meters per second 15 meters per second, the average speed from b to d 10 plus 15 by 2 25 by 2 meters per second আমি পাই গ'লোঁ। ঠিক আছে, তো এতিয়া নাও চাবলৈ গ'লে নাও যদি চাওঁ আমি, তো আমি সেইমতে ভেলু বঢ়োৱাৰ পিছত তুমি চোৱা কেলকুলেশ্যন কৰি পেলাই এক্স ইকুৱেল টু কিমান আহিলগৈ গৈ পেলাই 50 আহিলগৈ। ঠিক আছে, এক্স ইকুৱেল টু কিমান আহিল 50 আমি পাই গ'লোঁ। তাৰপিছত তুমি যোৱা L ইকুৱেল টু 6 হেনৰি, দেন R ইকুৱেল টু 12 ohm, E ইকুৱেল টু 12 volt। ঠিক আছে, as per the given figure, if di by dt equal to -1 ampere per second, then the value of AB at this instant will be যদি আমি চাওঁ, then ইয়াত তোমাৰ 6 হেনৰি 12 পাই আছে, 12 পাই আছে, ফালে 12 ভল্ট আছে। তো যদি আমি চাবলৈ যাওঁ I ইকুৱেল টু 2 এম্পিয়াৰ দি দিছে, di by dt কেলকুলেশ্যন কৰিলোঁ VA minus IR minus L di by dt equal -12 equal to VB হৈ আছে, then VA minus VB equal to 24 plus 12 minus 6 equal to 24 plus 6 equal to 30। তো ইয়াৰ পৰা আমি কেলকুলেশ্যন কৰিলে 30 পামগৈ আমি আনচাৰ হৈছে। তাৰপিছত 25 নম্বৰ কুৱেশ্যনটো চোৱা, 25 নম্বৰত আছে a point source of light, দেখিছানে, light is placed at the center of curvature of a hemisphere surface. Okay, the surface source emits a power of 24 watt. The radius of curvature of hemisphere is 10 centimeter. An inner surface is completely reflecting. The force on the hemisphere due to light falling on it is ইমান আছে হৈছে। তাৰপিছত থিটা ইকুৱেল টু 0 ডিগ্ৰী আছে, দেন presses due reflecting surface আমাৰ কিমান আছে twice I by c আছে। ঠিক আছে, দেন নেট ফোৰ্স ইকুৱেল টু twice I by c এৰিয়া হৈ আছে। দেন যদি তুমি চোৱা পাৱাৰ I ইকুৱেল টু পাৱাৰ বাই এৰিয়া, power by 4 pi r square, F net equal to twice I by c in the projected area. ঠিক আছে, F net equal to 2 by c into power by 4 pi r square into pi r square। ঠিক আছে, F net equal to 2 into 24
4 into 10 to the power minus 8 হৈ আছে এইটো ডাউট নাই এইটো বুজি পাইছো and then next question to আছে চোৱা তোমাৰ the following circuit the magnitude of current দিছে ঠিক আছে কাৰেন্ট কমপ্লিকেটেড কোৱেশ্চনছ বুলি নহয় সব কেনসেল হৈ যাব বহুতখিনি ব্ৰাঞ্চেছ তোমাৰ তো ফিগাৰ দেখিলে ভয় নাখাব এনেকুৱা কোৱেশ্চনছ ঠিক আছে এতিয়া আহাচোন কৰো কেনেকৈ হ'ব then তুমি চোৱা এতিয়া ইয়াত এই যে let a junction A voltage X আছে হা A junction তো তোমাৰ A junction আমি voltage to A বুলি ধৰি ললো then VA equal to X VD equal to Y আৰু VC equal to ইয়াত তোমাৰ 0 আছে 0 হৈ আছে আৰু ইফালে B equal to 2 আছে তো এটা জাংশনত এইটো জাংশন ল আমি ইউজ কৰো এনেকে x - 2 এনেকে এটা তাৰপৰা কৰি তোমাৰ মানে ইনিশিয়ালত কিমান আছে ইফালে কিমান আছে মানে ইয়াত তুমি চাব গলে ইয়াত তোমাৰ যদি চোৱা ইয়াত 2 আছে না ইয়াত এইকন জায়গাত 2 আছে এইকন জায়গাত কিমান ধৰিছে এইকন জায়গাত কিমান আছে দেন এইখিনি যদি চাবলৈ যোৱা x minus c potential to minus হ'ব ন এইমতে কৰিলো ভ্যালু খিনি পুট কৰিলো ইয়াতে পইণ্ট d তেনেকে চালো দেন ইকুৱেশ্যন দুটা বনাব লাগে আৰু হা ইকুৱেশ্যন দুটা বনাই পেলাই তোমাৰ ইকুৱেশ্যন 1 আৰু 2 পৰা আমি গৈ পেলাই i কলো কিমান পামগে এয়া 1.5 আমি পাই যাম হ'ব তাৰ পিছত গৈ আছো 27 নম্বৰ কোৱেশ্যন স্কুল গজৰ পৰা আহিছে গজৰ পৰা কোৱেশ্যনছ কৰোৱা হৈছে ক্লাছতো স্কুল গজ দি দিছে 100 ডিভিজন দিছে 0.5 millimeter দিছে the zero of the circular scale lies 6 division below the line of the graduations and when two swords are brought in contact with each other আছে when a wire is placed between the stands 4 linear scale divisions are clearly visible while 46 division of the circular scale coincide with the reference line the diameter of wire the 10 to the power minus 2 millimeter minus 2 millimeter হৈ আছে 2 millimeter তো এটা চাবলৈ গলে পিচ দিয়া আছে লিষ্ট কাউন্ট দিয়া আছে 0 ইৰৰ আমি ওলাই যাব তো ৰিডিংটো কিমান হয় মেইন স্কেল ৰিডিং প্লাস n into LCR minus 0 ইৰৰ তো এইখিনি ক্যালকুলেশন কৰিলো ক্যালকুলেশন কৰিলে ধুনিয়াকৈ ৰিডিং তোমাৰ ধুনিয়াকৈ ওলাব তাৰ পিছত গৈ আছো ইয়ং ডাবল স্লিট এক্সপেৰিমেন্ট আছে টু স্লিটস S1 and S2 are D distance apart and the separation from slit to screen is D now if two transparent slab of equal thickness 0.1 millimeter but a refractive index 1.51 and 1.55 are introduced in the path of beam from S1 and S2 respectively the central bright fringe spot will shift by number of fringes ঠিক আছে তো চাবলৈ গলে then তোমার mu1 তো ইয়াত তুমি যদি চোৱা mu1 mu2 shifting central maxima যদি চোৱা এমতে আমাৰ এটো তোমাৰ ফ্ৰিঞ্জ উইথৰ ফৰ্মুলা s1p minus খিনি s2p minus খিনি কৰিলো ক্যালকুলেশন কৰিলো mu2 minus mu1 t yd by d ঠিক আছে yd by d তাৰ পৰা ফ্ৰিঞ্জেস বিটা ইকুয়াল টু lambda d by d তাৰ পৰা 10 answer ইকুয়াল টু আমি পালোগে 10 হৈছে তাৰ পিছত চোৱা এই ক্যাপাসিটৰ 900 microfarad is charged by 100 volt battery ঠিক আছে the capacitor is disconnected from the battery and connected to another answers identical capacitor such that one plate of answers capacitor connected to positive plate and another plate of answers capacitor connected to negative plate of charge capacitor the loss of energy in this process is measured as x into 10 to the power minus 2 joule the value of x is c equal to 900 microfarad ইফালে 100 microfarad দুইটা আমি ক্যালকুলেশন কৰিলো কৈ পেলাই q equal 9 to 10 to the power minus 2 কুলম ঠিক আছে then the del u equal to half c1 c2 by c1 plus c2 then half c1 c cross তো ইয়াৰ পৰা মাইনাস কৰি পেলাই আমি যেতিয়া ভ্যালু পামগে del u equal to 225 10 to the power minus 2 joule ঠিক আছে তাৰ পিছত so in an experiment for estimating the value of focal length of converging mirror the image of an object placed at 40 cm from the pole of mirror is formed at a distance of 120 cm from the pole of the mirror
These distances are measured with a modified scale in which there are 20 small divisions in 1 centimeter. The value of error in measurement of focal length of the mirrors 1 by k centimeter. The value of k is. So the question তুমি ইয়াত যদি চোৱা 1 by f equal 1 by v plus 1 by u আছে. So dv equal to du 1 centimeter by 20 0.05 centimeter. Then ইয়াৰ পৰা যদি আমি চাওঁ f inverse কৰি পেলাই তাক ডিফাৰেন্সিয়েট কৰোঁ df by f square dv by v square du by u square সেইমতে আমি যদি কৰোঁ সেইমতে আমি কৰিলে তাৰ পৰা ক্যালকুলেশনখিনি চাই যোৱা তাতে স্টেপকে চাই যোৱা ঠিক আছে put the value of f du dv যদি আমি পুট কৰি দিওঁ তো ইয়াত k equal আমি কিমান পামগে k equal আমি কিমান পামগে 32 পামগে ঠিক আছে দেন ইয়াতে তোমাৰ যেটো ইখিনি 30টা কোৱেশ্চনছ আছিলে 30টা কোৱেশ্চনৰ তোমাৰ ইয়াতে সলিউশনখিনি হৈ গৈছে তো আজি আমি ফিজিক্সৰ এখন 30 জানুৱাৰী Shift-1 আছিলে Shift-1ৰ কোৱেশ্চনখিনি আমি সলভ কৰি তোমালোকক মই দেখালো আৰু তোমালোকে সময় উলিয়াই পেলাই কোৱেশ্চনখিনি সলিউশনখিনি চাবা আৰু যিখিনি নিট এসপাৰেন্ট আছে হিহঁত তোমালোকেও চাবা ঠিক আছে তো আশা কৰিম যে আগন্তুক পৰীক্ষা তোমালোকৰ যাতে ভাল হয় আৰু নগাঁৱত থাকি নগাঁৱত পঢ়ি অকলটা ভাৰতৰ ভিতৰত তোমালোকে যি সাকসেছৰ সপোন দেখিছা সপোন যাতে তোমালোকৰ সম্পূৰ্ণ হয় ঠিক আছে ধন্যবাদ